কেনেকৈ অকল এই ভিডিঅ'টোত আমি আলোচনা কৰিম কৰনা ভেকচিনৰ বাবে ওঠৰ বছৰতকৈ বেছি বয়সৰ লোকে কেনেকৈ ৰেজিষ্টাৰ কৰিব পাৰিব মোবাইলতে তাৰে ওপৰত আলোচনা কৰিম ইয়াত এইবাৰ কেইটামান নতুন ৰুল আহিছে আগৰবাৰ আপোনালোকে হস্পিটেলত গৈয়ে ৰেজিষ্টাৰ কৰিব পাৰিছিল কিন্তু এতিয়া আপোনালোকে ঘৰতে ৰেজিষ্টাৰ কৰিব লাগিব আৰু আগৰবাৰত আপোনালোকে এটা নম্বৰৰে এটা ফোন নম্বৰৰে এজনে চাৰিজনৰ ৰেজিষ্টাৰ কৰিব পাৰিছিল কিন্তু এইবাৰ এজনে কেৱল নিজতটোহে ৰেজিষ্টাৰ কৰিব পাৰিব এতিয়া চাব কি কি ইম্পৰ্টেণ্ট ডকুমেণ্টছ লাগিব আৰু লগতে আপোনালোকে মোবাইলত কেনেকৈ ইয়াৰ বাবে ৰেজিষ্টাৰ কৰিব পাৰিব কালিৰ পৰা অহাকালিৰ পৰা ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো আৰম্ভ হ'ব আপোনালোকে প্ৰথমতে ভিজিট কৰিব লাগিব কো ৱিন ডট জি অ' ভি ডট ইন লিংক ডিছক্ৰিপশ্যনত পাব সেই ৱেবছাইটটোত ভিজিট কৰি আপোনালোকে আপোনালোকৰ ফোন নম্বৰটো দিব লাগিব নহ'লে আপোনালোকৰ আধাৰ নম্বৰটো তাত এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পিছত আপোনালোকৰ তাত এটা অ' টি পি আহিব অ' টি পিটো আপোনালোকে তাত বহাব লাগিব বহাই দিলে আপোনালোকৰ ৰেজিষ্টাৰ হৈ যাব আৰু আপোনালোকে যিদিনা আপোনালোকে ক'ভিড ভেকচিনটো ল'ব বিচাৰে আপোনালোকে ডেটটো চিলেক্ট কৰি ল'ব পাৰে ডেট আৰু টাইমটো চিলেক্ট কৰি ল'ব পাৰে আৰু তেনেকৈ আপোনালোকে ক'ভিড নাইণ্টিন ভেকচিনৰ বাবে মোবাইলতে আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব পাৰিব এতিয়া চাব ইয়াৰ বাবে আপোনালোকৰ এইকেইখন ডকুমেণ্টছ ইম্পৰ্টেণ্ট হ'ব আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আধাৰ কাৰ্ড হ'লেও হ'ব পান কাৰ্ড ভোটাৰ আইডি ড্ৰাইভিং লাইচেন্স পাছপ'ৰ্ট এন পি আৰ স্মাৰ্ট কাৰ্ড নহ'লে আপোনালোকৰ পেঞ্চন পাছবুক যদি থাকে যিকোনো এখন হ'লে আপোনালোকে ইয়াৰ বাবে ৰেজিষ্টাৰ কৰিব পাৰিব আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক পাব লিংকটোত ক্লিক কৰি তললৈ আহিলে আপোনালোকে ইয়াত ক্লিক কৰিব ৰেজিষ্টাৰ ফৰ ভেকচিনেশ্যন ক্লিক কৰিলে আপোনালোকে অফিচিয়েল ৱেবচাইটত যাই পাব এইটো হৈছে গভমেণ্ট অফ আছাম ছী গভমেণ্ট অফ ইণ্ডিয়াৰ অফিচিয়েল ৱেবচাইট আৰু ইয়াত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব প্ৰথমতে আপোনালোকে ইয়াত আপোনালোকৰ ফোন নম্বৰটো দিব অহাকালিৰ পৰা আৰম্ভ হ'ব আপোনালোকে ইয়াত ফোন নম্বৰটো দিব তাৰপিছত আপোনালোকে গেট অ' টি পিত ক্লিক কৰিব পিছত আপোনালোকৰ অ' টি পিটো আহিলে আপোনালোকৰ বাকীখিনি আপোনালোকে কৰিব পাৰিব ৰেজিষ্ট্ৰ ৰেজিষ্ট্ৰেশ্যনটো আৰু ইয়াৰ বাবে আপোনালোকে কোনো ধৰণৰ টকা দিব নালাগে আমাৰ অসমত গম পোৱা মতে মানে নিউজ চেনেলত গম পোৱা মতে কোনো ধৰণৰ ভেকচিনৰ বাবে কোনো ধৰণৰ টকা দিব নালাগে চ' বন্ধু বান্ধৱীসকল এনেকুৱাই আপোনালোকে অহাকালিৰ পৰা ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব এনেকুৱা ইনফৰ্মেশ্যন পাই থকাৰ বাবে আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ